নতুন এটা ভিডিঅ'ত ইয়াত আপোনালোকক ক'ম এটা নতুন ৰিক্ৰুইটমেণ্টৰ বিষয়ে, যিখিনি আপোনালোকে গ্ৰেজুৱেট কৰা ল'ৰা ছোৱালীৰ বাবে অতিকৈ ভাল খবৰ বুলি ক'ব পাৰি। তো এই ৰিক্ৰুইটমেণ্টটো আহিছে ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন চায়েন্স এণ্ড টেকনলজি, যিটো আছে আপোনালোকৰ গুৱাহাটীত, অৰ্থাৎ অসমতে হ'ব আপোনালোকৰ। আৰু ইয়াৰ মিনিং হৈছে আপোনালোকৰ অসমৰ সকলোবিলাক ল'ৰা ছোৱালী এই ৰিক্ৰুইটমেণ্টৰ বাবে ইলিজিবল হ'ব। তো প্ৰথম কথা, ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আছে। প্ৰথম পজিশ্যনটোৰ নাম কৈ দিছোঁ, প্ৰথম পজিশ্যনটো হৈছে প্ৰজেক্ট চাইণ্টিষ্ট, যিটো হৈছে ছেকেণ্ড গ্ৰেডৰ। তো আপোনালোকৰ চেলাৰী থাকিব 67,000 পাৰ মান্থ, ইয়াৰ উপৰিও 60% HR পাৰ মান্থ কিবা এটা দিয়া হ'ব আপোনালোকক। নেক্সট হৈছে ইয়াৰ কোৱালিফিকেশ্যন। তো ইয়াৰ ইচেনচিয়েল কোৱালিফিকেশ্যন বিচৰা হৈছে হাই ৰেংক, অৰ্থাৎ PhD থাকিব লাগিব, যিকোনো ডিচিপ্লিন যিটো হ'ব লাগিব ইন চায়েন্স, আৰু কোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা থাকিব লাগিব। ইয়াৰ উপৰিও 3 বছৰীয়া PhD ৰিচাৰ্চ এক্সপিৰিয়েঞ্চ থাকিব লাগিব যিকোনো ৰিলেটিভ ফিল্ডত। তো আপোনালোকৰ কোৱালিফিকেশ্যন অলপ বেছি বিচৰা আছে। ইয়াৰ উপৰিও ডিজাৰেবল কিছুমান দিয়া আছে, যেনেধৰণৰ প্ৰথমটো দিয়া আছে গুড কোৱালিটি এপ্লিকেশ্যনছ পাব্লিকেশ্যনছ এণ্ড পেৰেণ্টছ উইথ কমলেটিভ জাৰ্নেল ইম্পেক্ট, এনেকুৱা ফেক্টৰ এনেকুৱা ধৰণৰ কিবা যদি থাকে তাহলে আপোনালোকৰ ডিজাৰেবল এইবিলাক বিচৰাইছে। তো নেক্সট আমি পোষ্টৰ নাম লৈ গৈছোঁ, যিটো পোষ্টৰ নাম হৈছে ছিনিয়ৰ ৰিচাৰ্চ এছ'চিয়েট বুলি যিটো আছে। তাতে টোটেল 4টা পোষ্ট দিয়া আছে। ইয়াত চেলাৰী দিব আপোনালোকৰ 42,000 পাৰ মান্থ, ইয়াৰ উপৰিও 60% HR পাৰ মান্থ থাকিব কিবা এটা। ইয়াক ইচেনচিয়েল কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, ইয়াত ইচেনচিয়েল কোৱালিফিকেশ্যন বুলি ক'লে মাষ্টাৰ ডিগ্ৰী লাগিব লাইফ চায়েন্স বা অৰ্গেনিক কেমিষ্ট্ৰি, যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। ইয়াৰ উপৰিও 4 বছৰ ৰিচাৰ্চ এক্সপিৰিয়েঞ্চ থাকিব লাগিব, ৰিলেটিভ ফিল্ড অৰ PhD থাকিব লাগিব ইন লাইফ। তেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন থাকিলে আপোনালোকে আবেদন কৰিব পাৰে এই পদটোৰ বাবে। আৰু চিম্পলি যিখিনি হাই ছেকেণ্ড গ্ৰেজুৱেশ্যন কম ল'ৰা ছোৱালী তেওঁলোকৰ বাবেও আছে পদ। তো নেক্সট 3 নম্বৰ পদটোলৈ গৈছোঁ আমি। ইয়াত 3 নম্বৰ পদটোৰ নাম হৈছে লেবৰেটৰী এছিষ্টেণ্ট, য'ত 4টা পদ দিয়া আছে। ইয়াত চেলাৰী দিয়াব 20,000 পাৰ মান্থ, 60% HR দিব পাৰ মান্থ। ইয়াৰ উপৰিও ইচেনচিয়েল কোৱালিফিকেশ্যনৰ যদি কথা পাতোঁ, BSc লাগিব উইথ কেমেষ্ট্ৰি বা মাইক্ৰ'বায়'লজি বা বটানী জুলজি এনেকুৱা ধৰণৰ। ইয়াৰ উপৰিও ডিজাইৰেবল অৰ্থাৎ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৱৰ্কিং ইন লেবৰেটৰী, তেওঁলোকৰ অলপ প্ৰিফাৰেঞ্চটো বেছিকৈ দিয়া হ'ব। তো নেক্সট ইয়াৰ যদি এজ লিমিটৰ কথা পাতোঁ, ইয়াত আপোনালোকৰ GOI গাইডলাইনছৰ আণ্ডাৰত আপোনালোকৰ বয়সৰ লিমিট দিয়া হ'ব। ইয়াৰ উপৰিও নেক্সট পোষ্টটোৰ নাম কওক ফিল্ড ৱৰ্কাৰ, য'ত 3টা পদ দিয়া আছে। ইয়াত চেলাৰী দিব 18,000 পাৰ মান্থ, ইয়াৰ উপৰিও 16% দিব HR। ইয়াৰ উপৰিও ইচেনচিয়েল কোৱালিফিকেশ্যন যদি কথা পাতোঁ, গ্ৰেজুৱেশ্যন লাগিব ইন চায়েন্স, অৰ্থাৎ আপোনালোকে BSc কমপ্লিট কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব এই পোষ্টটোৰ বাবে। ইয়াৰ উপৰিও বয়সৰ যদি কথা পাতোঁ, বয়স GOI গাইডলাইনছৰ আণ্ডাৰত আপোনালোকৰ বয়সৰ লিমিট ধৰি দিয়া হ'ব। তো নেক্সট এক্সপিৰিয়েঞ্চ থাকিব লাগিব, যদি এক্সপিৰিয়েঞ্চ থাকে ডিজাইৰেবল হ'ব, অৰ্থাৎ ৱৰ্কিং ইন লেবৰেটৰী যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে তাহলে খুব ভাল কথা। নেক্সট পোষ্টটোৰ নাম হৈছে প্ৰজেক্ট এছিষ্টেণ্ট, য'ত টোটেল 2টা পোষ্ট দিয়া আছে। ইয়াৰ উপৰিও চেলাৰী দিব আপোনালোকৰ 12,500কৈ। ইচেনচিয়েল কোৱালিফিকেশ্যন হৈছে গ্ৰেজুৱেট ইন চায়েন্স, অৰ্থাৎ BSc কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও কেনেকৈ আবেদন কৰিব তাৰ বিষয়ে যদি চাওঁ, ইয়াত আপোনালোকৰ অনলাইন যোগে আবেদন কৰিব লাগিব উইদিন 20 ডেজ অফ এপ্লিকেশ্যন। এই এডভাৰটাইজটো যোনদিনা পাব্লিছ হৈছে তাৰে 20 দিনৰ আগত আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। ইয়াৰ উপৰিও শ্বৰ্টলিষ্ট কৰা হ'ব কেণ্ডিডেটবিলাকৰ নাম, তাতে আপোনালোকক বিচৰা হ'ব, অৰ্থাৎ মতা হ'ব ইণ্টাৰভিউৰ বাবে। ইয়াৰ উপৰিও ইণ্টাৰভিউ যোৱাৰ সময়ত কোনো ধৰণৰ তেওঁলোকৰ ফালৰ পৰা দিয়ে বা দিয়ে দিয়া নহয়, এইটো ডাইৰেক্টলি মেনশ্যন কৰা আছে অফিচিয়েল নটিফিকেশ্যনত। এইটো আছে ৰিকুৱাৰমেণ্ট, আপোনালোকে অনলাইন লিংক ডেছক্ৰিপশ্যন বক্সত আছে। তো মনত থাকিব যে এইটো 23 তাৰিখে ৰিলিজ কৰিছিল, ইতিমধ্যে আপোনালোকৰ হাতত খুব সময় আছে, গতিকে সোনকালে কৰক। এতিয়া লিংক বটন খোলা আছে, তো লিংক ডেছক্ৰিপশ্যনৰ ওচৰত আছে, আপোনালোকে ক্লিক কৰক আৰু ডাইৰেক্টলি ইয়াত ৰিকুৱাৰমেণ্টত জইন কৰক। ধন্যবাদ।